हेलो बंधु करेन्ट आसाम स्वागत। आज आपनालोकक मैं एजोपा गस देखाई आसो। आपनालोके एक गसजोपा निश्चय चीनी पासे। ये गसजोपा चीनी नोपा मानु ना, किन्तु ये गसजोपार अपकारितार विषय जना मानु खूब कम। ये गसजोपाय आपनाक एटा बृहत अपकार करिब पारे, सेई अपकारटो विषय मैं आज आपनालोकक कबलै उलाइछो। हेलो बंधु, जदि आपुनी मोर चेनेलत प्रथम आहिसे तेतिया हाले मोर चेनेलटो सब्सक्राइब करक, बेल आइकनटो क्लिक करक, लाइक करक, कमेन्ट करक। जदि प्रयोजनीय बुली भाबे तेतिया हाले बंधु बर्गर माजत शेयर करक। एतु किन्तु अति प्रमाणित कथा कबुलै उलाइछो, हेतु होइसे एई गसजोपा आपनालोके सिनि पाइसे। एई गसजोपा होल ढेकिया। एई ढेकिया आमी खाय बहुत ভাল পাওঁ, বহুত ভাল পাওঁ। কিন্তু এটা কথা, চ'ত মাহত এই ঢেকীয়া আমি নাখাওঁ। চ'তমহীয়া এই ঢেকীয়া আমি কিয় নাখাওঁ? চ'তমহীয়া আপুনি চালে মন কৰিব, এই পাতবিলাকৰ বেক চাইডে হালধীয়া হালধীয়া কিছুমান আপুনি গুড়ি দেখিবলৈ পাব। সেইবিলাকেই হ'ল সিহঁতৰ পৰাগ, সেইবিলাকৰ পৰাই সিহঁতৰ বংশ বৃদ্ধি হয়। ঢেকীয়া যিহেতু নুফুলে, সিহঁতৰ কিন্তু সেই বেক চাইডেই সেই হালধীয়া গুড়িটো চ'ত মাহত আপুনি দেখিবলৈ পাব। সেইকাৰণে চ'তমহীয়া ঢেকীয়া খাব নালাগে। সেই গুড়িখিনি হ'ল অতি বিষাক্ত, আৰু সেই গুড়িখিনি যদি কেনেবাকৈ আপোনাৰ ঘৰত থকা গৰুৰ পেটলৈ যায়, জাৰ্চি গৰু বিশেষকৈ আপুনি যেতিয়া বান্ধি থয়, তেতিয়া আপুনি ঘাঁহৰ অভাৱত যদি এই ঢেকীয়া শাক আনি খুৱাই দিয়ে, তেতিয়া কিন্তু আপোনাৰ গৰুজনী কেতিয়াও গাভিনী নহ'ব। মনত ৰাখক, এই ঢেকীয়া গছ যদি আপোনাৰ বান্ধি থোৱা গৰুজনীক খুৱাই দিয়ে সৰহকৈ, তেতিয়া কিন্তু আপোনাৰ গৰুজনী কেতিয়াও গাভিনী নহ'ব, 100% প্ৰমাণিত। আপোনাৰ যদি কেতিয়াবা গৰু গাভিনী হোৱা নাই, তেতিয়া ভালকৈ মন কৰিব যে আপুনি আপোনাৰ গৰুজনীক কেতিয়াবা হ'লেও ঢেকীয়া শাক সৰহকৈ খুৱাইছিল। হেল্ল' বন্ধু, আপোনাক এই বিশেষ কথাটো জনাবলৈ পাই মই সুখী হৈছোঁ, কাৰণ এই কথাটো নজনাৰ কাৰণে আপুনি হয়তো সেই গৰুজনী হেৰুৱাবলগীয়া হৈছে। যিজনী আপোনাৰ অতি মৰমৰ গৰু, সেই গৰুজনীক কিন্তু আপুনি এদিন বিক্ৰী কৰি দিবলৈ বাধ্য হ'ব। যিজনী গৰুৱে আপোনাক 14 লিটাৰ 15 লিটাৰ গাখীৰ দি আছিল, সেই গাখীৰ দি থকা ক্ষীৰতী গৰুজনী কিন্তু আৰু গাভিনী নহ'ল। কিন্তু আপুনি ক'ব পাৰে যে মেলি দিয়া গৰুৱেতো আপোনাৰ এই ঢেকীয়া গছ খাই আছে, সিহঁতি কিন্তু তেতিয়া যেতিয়া খাব লাগে তেতিয়াহে খাব, যেতিয়া খাব নালাগে তেতিয়া ইয়াৰ পৰা এৰাই চলিব। আৰু লগে লগে ইয়াৰ খোৱাৰ লগে লগে আৰু বেলেগ বনপাত গছপাত সিহঁতি চিনি পায়, সেইবিলাকো সিহঁতি গ্ৰহণ কৰে, গতিকে সেই বিপদৰ পৰা সিহঁতি বাচি যায়। বন্ধুসকল, গুৰুত্বপূৰ্ণ ভিডিঅ' এটা দিলোঁ। আপোনাৰ নহ'লেও কোনোবা এজন দৰ্শকৰ নিশ্চয় উপকৃত হ'ব, সেই আশাৰেই আজিলৈ আহিছোঁ। আকৌ এনেকুৱা ভিডিঅ' আপোনাক দি থাকিম। ইয়াৰ লগতেই মই কালিলৈ এটা ভিডিঅ' দিম, সেইটো হৈছে বিহ লঙনিৰ অপকাৰিতা। হেল্ল' বন্ধু, আজি ঢেকীয়া শাকৰ অপকাৰিতাৰ বিষয়ে অৱগত কৰিলোঁ। আপোনাৰো অপকাৰ হ'ব যদি চ'ত মাহত খায়, গৰুৰ অপকাৰ হ'ব যদি যিকোনো সময়তে সৰহকৈ খুৱায়। আজিলৈ আহোঁ, মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনাক অশেষ অশেষ ধন্যবাদ।